অ' মাই গড, আজি মানে ৰাতিপুৱা উঠিয়ে ব্লগটো ষ্টাৰ্ট কৰিছোঁ। আজি কিন্তু পূৰা ফুল মানে এক্সাইটেডত মানে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ মানে, আৰু মনটো খুব মানে বেয়াও লাগি আছে আৰু ভালো লাগি আছে। আজি একদম ভিডিঅ'টো পূৰা ধামাকা হ'ব গৈ আছে, পূৰা ধামাকা। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে যেতিয়া চাব তেতিয়া গম পাব মই উঠি পূৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। এতিয়া গা চা ধুগৈ, মানে কি কৰোঁ কি নকৰোঁ নিজে নাজানো। আজি মানে ফুল এক্সাইটেডত এটা ভিডিঅ' বনাব গৈ আছোঁ, কাৰণ মানে একদম ভিডিঅ'টো আপোনালোকে যেতিয়া শেষলৈকে চাব তেতিয়া গম পাব কিহৰ ৰূপত মানে ভিডিঅ'টো বনাব গৈ আছোঁ। আৰু এতিয়া মানে কি বাবু শুই উঠিলে নে শুই আছে মানে গমেই পোৱা নাই, মই এতিয়া চাব যামহে। আৰু মানে মনটো আচলতে খুব বেয়াও লাগি আছে আৰু মানে খুব ভালো লাগি আছে, কাৰণ আজি মানে একদম নতুন কিবা এটা দেখা পাম আৰু সেইকাৰণে মানে ইমান দিনেদি মানে দেখা পোৱা নাই সেইটো বস্তু। তো মানে আজি দেখা পাম আৰু আপোনালোকে কিন্তু মোৰ ভিডিঅ'টো আজি সম্পূৰ্ণ শেষলৈকে চাই লাইক এটা কৰিব আৰু বহুত ভাল লাগিব লাইকটো কৰিলে। আৰু সকলোৱে যাতে মোৰ ভিডিঅ'টো আজি চাই পিনে পূৰা লাইক চাইক কৰে মানে, সেইটো সেয়াই আৰু মানে একদম আৰু বেছি দেখা একো নাথাকোঁ মানে। এয়া মই ইণ্ট্ৰ'টো আপোনালোকক দি দিলোঁ, এতিয়া মানে কি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁগৈ ব'লক। এইয়া আমাৰ বাবু মানে এতিয়া শুই পিনে উঠিলে, উঠি পূৰা বাহিৰৰ খিৰিকীখনৰ হাৱা লৈ আছে, খিৰিকীখন খুলি পিনে। আৰু মই ভাবিছোঁ আপোনালোকক এইখিনিতে কথাখিনি জনাই দিওঁ আৰু। আজি মানে আমাৰ বাবুৰ এই যে চুলি গছাৰ সৈতে দেখিছে, আজি মানে এই চুলি গছা আমাৰ বাবুৰ আপোনালোকে নেদেখে। আৰু আজি মানে আমাৰ বাবুৰ চুলিকেইডাল কাটি দিম, মানে ইমান গৰম লগতে ইমান ঘামচি ওলাইছে, সেইবাবে মানে চুলিকেইডাল এতিয়া আজি কাটিম আৰু। আৰু এতিয়া মানে বেয়াও লাগিছে মনটো। সেইফালে মানুহ বহি আছে, লাহে লাহে গৈ আছো। ৰাখো নেকি গৰম লাগিব না চুলিকেইডাল ৰাখবা লাগিব দে, গোবৰত দিবা লাগিব। এই গৰমত বিৰাট কষ্ট পাই আছে, এই ওপৰত ইমান স্পীড হ'ল নালাগে লম্বা ৰজনী কাৰণে দেখাই গ'ল তো বেৰেহা নাই দে চুলিখিনি পৰি পেলাই নালগে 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 মাৰিম দে মাৰিম মাৰিম ফ্ৰেণ্ডছ। আজি আমাৰ বাবুৰ এইয়া চুলিকেইডাল কাটি দিলে, বহুত বেয়া লাগিছে, ইমান ধুনীয়া আছিল। আপোনালোকে আমাৰ বাবু সদায় চুলি
থকা ভিডিও দেখিছে আৰু আজিৰ পৰা আমাৰ বাবুৰ চুলি নহুৱা ভিডিও দেখিব তো কেনেকুৱা লাগিছে আমাৰ বাবুক প্লিজ কমেন্ট কৰিব গৰমৰ কাৰণে কাটি দিছোঁ লাইক কৰিব আৰু আমাৰ জুমনে লাইক কৰিব দিছে লাইক কৰিব তো এতিয়া আমি গা ধুওঁ বাবু তো এখানে আপনি ফুয়ে দিয়েছেন।